মই আজি দুটা বা তিনিটা বাক্য কিদৰে সংযোগ কৰিব লাগে, কিদৰে একত্ৰিত কৰিব লাগে, আজি মই এই বিষয়ে আলোচনা কৰিম। আজিৰ বিষয়বস্তু হ'ল কম্বিনেশ্যন অফ সেন্টেন্স। বোৰ্ডত চোৱা, কম্বিনেশ্যন অফ সেন্টেন্স ইয়াৰ অৰ্থ হ'ল বাক্যৰ সংযোগকৰণ। বাক্য কেনেদৰে সংযোগ কৰিব লাগে এইটো আজি মই তোমালোকক শিকাম। বোৰ্ডত দেখা, হি লাইকস টি, এইটো এটা সম্পূৰ্ণ বাক্য। হি লাইকস কফি, তেওঁ কফি ভাল পায়। ইয়াত দুটা সেন্টেন্স আছে, তেওঁ চাহ ভাল পায়, তেওঁ কফি ভাল পায়। এইটো দুটা বাক্য একেলগে ক'লে কি হ'ব? তেওঁ চাহ আৰু কফি ভাল পায়। তেওঁ কি ভাল পায়? চাহ ভাল পায় আৰু কফি ভাল পায়। তেনেহ'লে কি হ'ব? হি লাইকস টি এণ্ড কফি। হি লাইকস, LIKES, লাইকস টি ইয়াত এন লগাই দিলে হ'ব। এণ্ড আৰু লাইকসটো নাথাকে, কফিটো হ'ব COFFE। তিনি নম্বৰটো দেখা, দুই নম্বৰটো পিছত কৰি দিম। তিনি নম্বৰটো দেখা, হি ইজ পুৱাৰ, হি ইজ অনেষ্ট। তেওঁ দুখীয়া, তেওঁ সাধু। তেওঁ দুখীয়া, তেওঁ সাধু। ইয়াত দেখা, ইয়াত অপজিট গুণৰ কথা কোৱা হৈছে। ইয়াত পুৱাৰটো এটা বেয়া গুণ, অনেষ্ট এটা ভাল গুণ। যদি এটা বেয়া গুণ আৰু এটা ভাল গুণ একেলগ কৰিব লাগে তেনেহ'লে বাটেৰে সংযোগ কৰিব লাগে। আগতো দেখা, একে জাতীয় এইটো চাহ আৰু কফি দুয়োটা খোৱা বস্তু, গতিকে এন হৈছে। ইয়াত পুৱাৰ এইটো বেয়া গুণ আৰু অনেষ্ট ভাল গুণ, গতিকে ইয়াত বাটেৰে সংযোগ কৰিব লাগিব, BUT, বাট। তেনেহ'লে কি হ'ব? হি ইজ পুৱাৰ বাট honest. He is poor but honest. He is poor but honest. এইটো কি সেন্টেন্স হ'ল? এইটো কম্পাউণ্ড সেন্টেন্স হ'ল। আগতো যে কৰিছোঁ এইটো কম্পাউণ্ড, এন বা বাট দি কৰিলে এইটো কম্পাউণ্ড সেন্টেন্স হয়। যিকি নহয় এইটো কি সেন্টেন্স হয় হওক। এই সেন্টেন্সটো আৰু অন্য সেন্টেন্সতো বনাব পাৰি। দো ইজ পুৱাৰ, হি ইজ অনেষ্ট। যদিও তেওঁ দুখীয়া তথাপিও তেওঁ সাধু। এইটো দিয়ে কৰিলেও হ'ব। দো দি যদি কৰোঁ তেনেহ'লে এনেকুৱা হ'ব, দো THOUGH, দো he is poor he is honest. যদিও তেওঁ দুখীয়া তথাপিও তেওঁ সাধু। এতিয়া দুই নম্বৰটো আহোঁ। The earth is round, পৃথিৱী ঘূৰণীয়া। We can prove it, আমি এইটো প্ৰমাণ কৰিব পাৰোঁ। দেখা, এটা দুটা সেন্টেন্স আছে। The earth is round, পৃথিৱী ঘূৰণীয়া, এইটো এটা সম্পূৰ্ণ সেন্টেন্স। We can prove it, আমি এইটো প্ৰমাণ কৰিব পাৰোঁ। তেনেহ'লে এটা কৰিলে কি হ'ব? আমি এইটো প্ৰমাণ কৰিব পাৰোঁ যে the earth is round, পৃথিৱী ঘূৰণীয়া। এইটো সহজ। We can prove it, এইটো আগত আনিলে হ'ল, that মাজত হ'ব। We can prove it that the earth is round. এইটো এটা কমপ্লেক্স সেন্টেন্স হয়। আগৰ ভিডিঅ'টোত মই আলোচনা কৰিছিলোঁ
সিম্পল সেন্টেন্স, কম্পাউণ্ড সেন্টেন্স আৰু কমপ্লেক্স সেন্টেন্স। এই ভিডিঅ'টো ভালদৰে চাবা, চালে এইবিলাক সহজ, একেবাৰে সহজ এইবিলাক। যদি ভিডিঅ'টো আপোনালোকক সহজ লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি ভিডিঅ'টো এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ এই টপিকটো, এই বিষয়টো মেট্ৰিকৰ এটা চিলেবাছৰ ভিতৰত পৰে। মই তোমালোকে যদি এনেকুৱা ভিডিঅ' বিচৰা তেনেহ'লে মই মেট্ৰিক পৰীক্ষাৰ বাবে প্ৰিভিয়াছ ইয়াৰ বা আগৰ বছৰত যিবিলাক আহিছিল, মেট্ৰিক পৰীক্ষাত আহিছিল, সেইবিলাক সকলোবিলাক দি যাম। তোমালোকে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ৰিড ৱেল, ভালদৰে পঢ়িবা। ইউ উইল ফেইল, তুমি ফেইল হ'বা বা অকৃতকাৰ্য হ'বা। তুমি ভালদৰে নপঢ়িলে পৰীক্ষাত কি হ'বা? ফেইল হ'বা। এনেদৰে কৰিব পাৰি। ৰিড ৱেল, ভালদৰে পঢ়িবা, অৰ ইউ উইল ফেইল। এই দুটা সেন্টেন্সৰ মাজত অৰটো লগাই দিলেই কি হয়? কম্বিনেশ্যন হৈ যায়, এটা সেন্টেন্স হৈ যায়। ইয়াৰ দুটা সেন্টেন্স আছে, এতিয়া এটা সেন্টেন্স হৈ গ'ল। 5 নম্বৰটো চোৱা। she must weep, তাই কান্দিবই লাগিব। she will die, তাই মৰিব। তাই কান্দিবই লাগিব, নহ'লে কি মৰিব, এনেকুৱা হ'ব। she must weep, তাই কান্দিবই লাগিব, or she will die, নহ'লে তাই মৰিব। এই দুটা সেন্টেন্সৰ মাজত অৰটো লগাই দিলেই হৈ যায় কম্বিনেশ্যন। দেখিলা কিমান সহজ। ৱাৰ্ক হাৰ্ড, কঠোৰ পৰিশ্ৰম কৰিবা। ইউ উইল ছাকচিড, তুমি কৃতকাৰ্য হ'বা। ৱাৰ্ক হাৰ্ড, ইউ উইল ছাকচিড, কঠোৰ পৰিশ্ৰম কৰা, ইউ উইল ছাকচিড, তুমি কৃতকাৰ্য হ'বা। ইফ ইউ ৱাৰ্ক হাৰ্ড, যদি তুমি কঠোৰ পৰিশ্ৰম কৰা, ইফ ইউ ৱাৰ্ক হাৰ্ড, তুমি যদি কঠোৰ পৰিশ্ৰম কৰা, ইউ উইল ছাকচিড, তুমি কি হ'বা? কৃতকাৰ্য হ'বা। অৰ্থটো ভালদৰে জানিলে একেবাৰে সহজ। 7 নম্বৰটো চোৱা। ৰিড ৱেল, ভালদৰে, ৰিড মানে পঢ়া, ৱেল মানে ভালদৰে, ভালদৰে পঢ়া। ইউ উইল পাছ ইন দ্য এক্সামিনেশ্যন, তুমি পৰীক্ষাত পাছ হ'ব পাৰিবা, পাছ হ'বা। ইফ ইউ ৰিড ৱেল, যদি তুমি ভালদৰে পঢ়া শুনা কৰা, ইউ উইল পাছ ইন দ্য এক্সামিনেশ্যন, তেনেহ'লে ইয়াৰ আগত ইফটো লগাই দিলেই হৈ যায়। ৰিড ৱেল, ৰিড ৱেল, ভালদৰে পঢ়িবা। ইউ কেন নট পাছ ইন দ্য এক্সামিনেশ্যন, তুমি ভালদৰে পঢ়া শুনা নকৰিলেতো ফেইল হ'বা, তেনেহ'লে কি লিখিব লাগিব? আনলেছ ইউ ৰিড, পঢ়া শুনা ভালদৰে নকৰিলে ইউ উইল কেন নট পাছ ইন দ্য এক্সামিনেশ্যন, তুমি পৰীক্ষাত পাছ হ'ব নোৱাৰিবা। আকৌ এবাৰ কৈছোঁ, আনলেছ ইউ ৰিড ৱেল ইউ কেন নট পাছ ইন দ্য এক্সামিনেশ্যন। একেবাৰে সহজ, সহজ লাগিছে নহয়? ষ্টাৰ্ট। 9 নম্বৰটো চোৱা। ৰাম ৰোড এ লেটাৰ, ৰামে এখন চিঠি লিখিছিল, এইটো এটা সেন্টেন্স। কৰিম ৰোড এ লেটাৰ, কৰিম এখন চিঠি লিখিছিল। এইটো এইডাৰ অৰ, এইটো দিয়ে কৰিলে ভাল হয়, আৰু বিভিন্ন ধৰণে কৰিব পাৰি, এইটোৰে বেছি ভাল হয়। এইডাৰ ৰাম, হয় ৰাম, অৰ কৰিম, হয় ৰাম নহয় কৰিম, ৰোড এ লেটাৰ, হয় ৰাম নহ'লে কৰিম, কোনোবাই লিখিছিল, চিঠিখন লিখিছিল। এইটো হৈ গ'ল। 10 নম্বৰটো চোৱা। ষ্টে হিয়াৰ, ইয়াত থকা। লিভ এট ওয়ান্স, এতিয়াই যোৱা। এইটো এইডাৰৰ, এইডাৰৰ দি কৰিলে হ'ব। এইডাৰ ষ্টে, হয় থকা, অৰ লিভ এট ওয়ান্স, নহ'লে এতিয়াই যোৱা। এইডাৰ ষ্টে, এইডাৰ ষ্টে হিয়াৰ, হয় ইয়াত থকা, নহ'লে ইয়াৰ পৰা এতিয়াই যোৱা। 12 নম্বৰটো দেখা। সীতা ইজ এ বিউটিফুল গাৰ্ল, এইটো এটা সেন্টেন্স। সীতা ইজ এন ইণ্টেলিজেণ্ট গাৰ্ল, সীতা এজনী ধুনীয়া ছোৱালী। এইটো নট অনলি বাট অলছো ৰে কৰিব পাৰি। সীতা ইজ নট অনলি বিউটিফুল বাট অলছো ইণ্টেলিজেণ্ট। সীতা, ইয়াৰ অৰ্থ হ'ল সীতা অকল ধুনীয়াই নহয়, বুদ্ধিমতীও।
সীতা অকল ধুনীয়াই নহয় বুদ্ধিমতীও সীতা ইজ নট অনলি বিউটিফুল বাট অলসো ইন্টেলিজেন্ট নাম্বার 13 চোৱা শি ইজ এ পয়েট তাই এজনী কবিয়িনী তাই এজনী কবিয়নী শি ইজ এন ফিলোসফার অলসো তাই এজনী ফিলোসফার দার্শনিকও ইয়াত নট অনলি আৰু বাট অলসো লগাইও কৰিব পাৰি সীতা ইজ নট অনলি এ পয়েট সীতা অকল কবিয়তীয়ে নহয় বাট অলসো ফিলোসফার এজনী দার্শনিকও সীতা ইজ নট অনলি এ পয়েট বাট অলসো এ ফিলোসফার তার পিছৰটো চোৱা হি ওয়াজ ইল তেওঁ অসুস্থ he took the examination তেওঁ পৰীক্ষা লৈ লোৱা হৈছিল বা তেওঁ পৰীক্ষা দিবলৈ গৈছিল তেনেহলে এইটো যদিও তাৰ অসুস্থতা তথাপিও তেওঁ কি কৈছিল এক্সামিনেশ্যনত গৈছিল পৰীক্ষা দিবলৈ গৈছিল ইয়াত দো দি কৰিব পাৰি দো আৰু yet এইটোৰে কৰিব পাৰি দো হি ওয়াজ ইল yet he took the examination যদিও তেওঁ অসুস্থ আছিল তথাপিও he took the examination তেওঁ পৰীক্ষা লৈ গৈছিল 15 নম্বৰটো চোৱা the boy ran away ল'ৰাজন গুচি গৈছিল ran away মানে গুচি গৈছিল he saw a tiger তেওঁ এটা বাঘ দেখিছিল তাৰ ইয়াৰ অৰ্থ হ'ল ল'ৰাটো বাঘ দেখাৰ পিছত গুচি গৈছিল এইটো হয় নহয় ল'ৰাটো কি কৰিছিল বাঘটো দেখাৰ পিছত কি হৈছিল গুচি গৈছিল এইটোৱে হ'ব তেনেহলে দেখা ভাৰ্বটো চ আছে ইয়াৰ প্ৰেজেন্ট টেন্স কি হয় সি সিৰ পৰা সিং হৈছে সিং এ টাইগাৰ বাঘটো দেখি দা বয় ran away ল'ৰাজন গুচি গৈছিল বাঘটো দেখি ল'ৰাজন কি হৈছিল ল'ৰাজন গুচি গৈছিল বাঘটো দেখাৰ পিছত ল'ৰাজন গুচি গৈছিল গতিকে সিং এ টাইগাৰ দা বয় ran away Number 16 to চোৱা the man had locked the door the man মানুহজন had locked মানে লক বন্ধ কৰিছিল the door দুৱাৰখন বন্ধ কৰিছিল লক কৰিছিল তাৰ পিছৰ সেন্টেন্সটো আছে he went out তেওঁ বাহিৰত গৈছিল ইয়াৰ অৰ্থ হৈছে মানুহজন বাহিৰত যাব সেই কাৰণে কি কৰিছিল দুৱাৰখন লক কৰি তাৰ পিছত কি কৰিছিল বাহিৰত গৈছিল তেনেহলে ইয়াত হেভিং ভাৰ্বৰ হয় লৈ কৰিব পাৰি হেভিং লক দা ডোৰ এটো কি হল হেভিং লক দা ডোৰ দুৱাৰখন বন্ধ কৰি দা ম্যান ওয়েন্ট আউট মানুহজন বাহিৰত গৈছিল হৈ গল সহজ মানে জানিলে সহজ হয় Number 17 চোৱা কি আছে 17 the boy opened the case এইটো এটা সেন্টেন্স the boy ল'ৰাজন opened মানে খুলি দিছিল the case পিঞ্জিৰাটো কি কৈছিল open কৰি দিছিল খুলি দিছিল he left the bird to উঠা নাই he left the bird bird fly away He let the bird fly away. তেওঁ চৰাইটোক উৰি যাবলৈ দিছিল তাৰ মানে হল কি হল ল'ৰাজন চৰাইটো উৰি যাবলৈ পিঞ্জৰাটো কি কৰিছিল খুলি দিছিল এইটো কি হ'ব the boy opened the case to infinite verb to হয় লৈ কি কৰা হৈছে সংযোগ কৰা হৈছে the boy opened the case to let the bird fly away চৰাইটো উৰি যাবলৈ ল'ৰাজনে পিঞ্জৰাটো কি কৰিছিল খুলি দিছিল he will pass the examination তেওঁ পৰীক্ষাত পাছ কৰিব there is no doubt সন্দেহ নাই about it এই বিষয়ে তেওঁ পাছ কৰিব এই বিষয়ে কোনো সন্দেহ নাই তেওঁ পাছ কৰিবই তাৰ মানে তেনেহলে এইটো কেনে কৰিব পাৰি
ইয়াত ডেট বহুৱাই দুটা বাক্য একেলগে কৰিব পাৰি দেখা there is no doubt কোনো সন্দেহ নাই that যে he will pass the examination ইয়াৰ মাজত ডেট বহুৱাই দি এটা কৰা যায় নাম্বাৰ 19 চোৱা the thief came thief মানে চোৰজন আহিছিল it was midnight এটো মাঝরাতি অর্থাৎ চোরজন মাঝরাতি আহিছিল এটা হোয়েন লগাই কি কৰিব পাৰি এটা কৰিব পাৰি the thief came চোৰজন আহিছিল when এটো লগ লগাই when it was midnight যেতিয়া মাঝরাতি হৈছিল তেতিয়া চোৰজন আহিছিল এনেকুৱা হ'ব নাম্বাৰ 20 চোৱা this is the house এটোৱে ঘৰ our principal lives here আমাৰ প্ৰিন্সিপাল আমাৰ অধ্যক্ষই ইয়াত বাস কৰে ইয়াত হোৱেৰ লগাই প্লেছৰ হলে হোৱেৰ লগাই কৰিব পাৰি this is the house where our principal lives যত আমাৰ প্ৰিন্সিপাল বাস কৰে this is the house where our principal lives এইখানে ঘৰ যত আমাৰ প্ৰিন্সিপাল বা আমাৰ অধ্যক্ষই বাস কৰে এই আছিল আজিৰ বিষয় পিছলৈ আৰু দেখা হ'ব এইটো আশা কৰি আজিৰ ভিডিঅটো সামৰি মাৰিছো থ্যাঙ্কস